নমস্কাৰ, মোৰ আগৰ ভিডিঅ'কেইটা নিশ্চয় আপোনালোকে চাইছে। আপোনালোকে গম পাইছেই যে মই বাহনা কলেজত গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পাছত আহিছিলোঁ গুৱাহাটীলৈ আৰু এতিয়া বৰ্তমান আছোঁ গুৱাহাটীতে। আৰু মই আপোনালোকক কৈছিলোঁ যে ক'ত এডমিশ্যন ল'ম কি কথা আপোনালোকক মই বেলেগ এটা ভিডিঅ'ত জনাম বুলি কৈছিলোঁ। তো আজি আগবাঢ়িছোঁ, মই ক'ত এডমিশ্যন ল'লোঁ কি কথা সকলো দেখুৱাই দিম। আৰু মই বৰ্তমান পাইছোঁহি, ক'ত পাইছোঁহি নকওঁ, মই এতিয়া সেই অফিচটোলৈ বা মোৰ ক্লাছৰুমটোলৈ লৈ যাম আৰু গোটেই এইটো যে তোমাৰ মানে মোৰ ভিউৱাৰ্ছখিনিক দেখুৱাই দিবলৈ চেষ্টা কৰিম। লগতে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্যটি ভিডিঅ'লৈ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মোৰ ইউটিউব চেনেল মানস ব্লগছ। ক্লাছ কৰিছোঁ য'ত এডমিশ্যন ল'লোঁ, তো সেয়াই হৈছে আমাৰ বাৰ্তালাপ। যিসকলে মোৰ ভিডিঅ'সমূহ আগৰ পৰা চায় বা মোক চিনি পায় সেইসকলে নিশ্চয় দেখি আচৰিত হৈছে যে মই বাৰ্তালাপলৈ কিয় আহিলোঁ বা বাৰ্তালাপখন হৈছে এখন মিডিয়া একাডেমী, মানে সেইটো মাছ কমৰে এটা অংশ বা মাছ কম বুলি ক'লেও ভুল নহয়, যিটো কোৰ্চ মই বৰ্তমান কৰি আছোঁ। মই ইয়াৰ মোৰ আগৰ যিটো সন্মানীয় বিষয় আছিলে, মানে মই গ্ৰেজুৱেশ্যন যিটো বিষয়ত পঢ়িছিলোঁ সেইটো হৈছে গণিত বিষয়, আৰু সেইটো বিষয়ে আপোনালোকে হয়তো বহুতে জানে। আৰু মই এতিয়া গণিত বিভাগৰ পৰা আহি মাছ কমৰ বাৰ্তালাপ মিডিয়া একাডেমীত কিয় এডমিশ্যন ল'লোঁ তাৰ আৰু কিবা এটা কাহিনী আছে নিশ্চয়, কিন্তু আজি সেই কাহিনীটো নকওঁ। আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই থাকিব, ইন কেতিয়াবা ইন ফিউচাৰ কেতিয়াবা সেই কাহিনীটো মই আপোনালোকক ক'বলৈ ট্ৰাই কৰিম, কাৰণ কাহিনীটো যদি ক'বলৈ যাওঁ বহুত বেছি দীঘল হৈ যায়। আৰু মই ইয়াত আজিলৈকে এডমিশ্যন লোৱাৰ পাছৰ পৰা ভিডিঅ' বনোৱা হোৱা নাছিলে, কাৰণ কি ইয়ালৈ বিভিন্নজন অতিথি আহি থাকে আৰু ইয়াত বিভিন্ন ধৰণৰ শ্ব' শ্ব' হৈ থাকে, তো সেইকাৰণে কিছুমান ৰেষ্ট্ৰিকশ্যন আছে, সেই ৰেষ্ট্ৰিকশ্যনখিনিৰ কাৰণে মই ইয়াত ভিডিঅ' বনাব পৰা নাছিলোঁ। কিন্তু পিছত আজি ৰাতিপুৱা আহি মই চক্ৰকালী ছাৰক সুধিলোঁ যে ভিডিঅ' এটা বনাব পাৰিম নেকি, কিন্তু ছাৰে ধুনীয়াকৈ ক'লে যে পাৰিবা বুলি ক'লে। আৰু যিসকলে চিনি পোৱা নাই, চিনি পাবই, ছাৰৰ এখন ফটো এইখিনিতে লাগি আছে আৰু এইটো হৈছে ছাৰৰ ৰুম। খালী এতিয়া ছাৰৰ ৰুমলৈ মই সোমাই যাব নোৱাৰোঁ, তো মই আপোনালোকক দেখুৱাম আমাৰ অফিচটো, মানে বাৰ্তালাপৰ অফিচটো, লগতে আমাৰ শ্ৰেণীকক্ষটো। তো প্ৰথমৰ পৰা দেখাই যাওঁ, এইটো অলপ পিছত দেখাওক, ছাৰ এতিয়ালৈকে আহিছিলে। তো আজি আমাৰ মানে কি হৈছে, বাৰ্তালাপত আমি যিসকল আছোঁ, কাইলৈৰ পৰা পূজা আছে, সেইকাৰণে বহুত উপস্থিত নাই, আৰু যিকেইজন আছোঁ আমি সকলোৱে মিলি খাবলৈ লৈছোঁ এটা খানা, গতিকে ছাৰো আহিব। তো আমাৰ লগৰখিনিয়ে বনোৱা শুনা কৰি আছে আৰু আমিও বজাৰ কৰি আহি পালোহি। তো যদিহে এইখন হৈছে আমাৰ মেইন দুৱাৰখন, মেইন দুৱাৰখনৰ পৰা সোমাই অহাৰ লগে লগে আপোনালোকে, এইটো ছাৰৰ ৰুম আৰু এইফালে আছে আমাৰ এডিটিং ৰুম। এডিটিং ৰুমত আমাৰ পাৰ্থদা আছে, পাৰ্থদা এতিয়া এডিটিঙত লাগি আছে। পাৰ্থদা সোমাইছোঁ, আহি যোৱা। তো এয়া হৈছে আমাৰ পাৰ্থদা, আমাৰ এইকেইদিন খুব চৌচুট হৈ আছে গতিকে এডিটিঙত লাগি আছে। এইবোৰ কেতিয়া আহিব? এইটো 7 তাৰিখে যাব, 7 তাৰিখে আহিব ন। তো এইটো হৈছে আমাৰ এডিটিং ৰুমটো। আমাৰ আচলতে এই যিটো অফিচ, ইয়াৰ আগতে আগৰ লোকেশ্যনটো ক'ত আছিলে, এইটো কি কয়, আইকন একাডেমীৰ অপজিটত আছিলে। আৰু এতিয়া কেইদিনমান হৈছে নতুনকে আকৌ অফিচ লোৱা হৈছে বিশ্বকৰ্মা পূজাৰ দিনাখন, ছাৰে তাৰ এটা ভিডিঅ' আপলোড হৈছে, যিসকলে চোৱা নাই গৈ চাব, নিশ্চয় চাইছেই বাৰু। এইটো হৈছে আমাৰ প্ৰেক্টিচ, মানে প্ৰেক্টিকেল ৰুম বুলিও ক'ব পাৰি, ষ্টাফ ৰুম বুলিও ক'ব পাৰি। আৰু ইয়াতে আছে আমাৰ ইয়াত ডিটিপি হয়, আৰু আমাৰ যিটো বাৰ্তালাপৰ আমাৰ ৱেবছাইট আছে তাত আমাৰ ইয়াৰ পৰাই কণ্টেণ্ট যায়, আৰু এইফালে আছে টেলিকম্পাৰ, ইয়াতে আমি চাই শিকিব লাগে, কাৰণ এংকৰে যেতিয়া এটা নিউজ পৰিৱেশন কৰি থাকে, তো এনেদৰে কৰি থাকে। তো আমাৰ এইফালে আছে আমাৰ আজি পাকঘৰটো আছে, আমাৰ সৰুকৈ এটা পাকঘৰ আছে, আৰু ইয়াতে চলি আছে খানাৰ প্ৰস্তুতি। আৰু এইফালে আছে আমাৰ পূজা বাইদেউ, হাই পূজা, এইফালে চাই দিয়া কি খবৰ, পূজা বিয়াত গহি নৈ দিছে চোৱাচোন। এই পূজা ভালকৈ দেখো আৰু এইফালে, এই ইয়াত ৰখি থাকিব নেকি ভিডিঅ'টো, আৰু তোমাৰ ঘৰ ক'ত? মোৰ ঘৰ সুধিছিলা, মোৰ ঘৰ নলবাৰী, ময়ো ইয়াতে জাৰ্নেলিজম কৰি আছোঁ ইয়াৰ নিচিনাকৈ। আজি মানে খানা, সৰুকৈ খানা এটাৰ প্ৰিপাৰেশ্যন কৰা হৈছে, গতিকে মই চাউল ভাতকেইটা বহাই দিলোঁ, এতিয়া মাংস ধুই আছোঁ। লাগি থাকে লাগি থাকে লাগি থাকে। আৰু এফালে আমাৰ আছে নিপা, এই শুনা খাইছে নিপা, কি খবৰ? ভাল আৰু নতুন চেনেলটো কাৰণে কি কৰি আছা? বিলাহী কাটি আছো। আমাৰ টেকটেকি টেকটেকি
আমার টেকটেকি বাটালামৰ টেকটেকি তো আমাৰ ইয়া হ ক্লাছৰুমলৈ যাও আৰু ক্লাছৰুমটো দেখুৱাই দিছো তো এইটোৱে হৈছে আমাৰ ক্লাছৰুমটো ইয়াতে বিভিন্ন জন গেষ্ট আহে ইয়াতে আমাৰ শ্ব শুট হয় আৰু এগো শ্ব শুট হয় আৰু কেনেকৈ কম থাকে কেনেকৈ শুট হয় হয়নে কেনেকৈ শুট হয় কৈ দিয়া আছে তোমাৰ আমাৰ শ্ব বুক কেনেকৈ শুট হয় কৈ দিয়া আৰু কথা কেনেকে কৰে গঠন কৰিলে তাৰ প্ৰথম নাছিলে কিন্তু কিবা এটা ফিল হোৱা যেন হৈছে মানে আমি পাৰিম এনেকে কথা ক'ব লাগে এই শ্ব'টোৱে আমাক বহুতখিনি কামত আহিছে এটা বস্তু মিস কৰি আছিলোঁ সবেই এইটো আইডেণ্টি কাৰ্ড ধুনীয়াকৈ লগাই দিছে মই এইটো লগোৱা নাছিলোঁ গতিকে এইটো লগাই দিলে অলপ নিজকে কিবা কপজ কপজ লাগে তো এইটো কাৰণে লগাই ল'লোঁ আৰু ছাৰ আহক ছাৰৰ লগতো কথা পাতিম আৰু খানাটোতো কেনেকৈ কি হয় সেয়াও জানিবলৈ চেষ্টা কৰিম মাংস আনি লৈ মানে কেনেকৈ খাই কোনে কোনে খোৱা প্ৰচিডিঅ'ৰটো কেনেকুৱা চামচোন আজি আপোনালোককো দেখুৱাম আৰু মানে প্ৰচিডিঅ'ৰ মানে কি গম পাইছে নাই কোনোবাই সৰহকৈ খায় কোনে লাজুকীয়া কোন চিনাকি কৰি দিয়া নহ'লে গতিকে তোমাৰ নাম কি আছিলে মোৰ নাম নৱ বিকাশ শইকীয়া ইয়াৰ বৰগুণ দিয়া ধৰ্ম গহপুৰত ভাল কোনোবা যদি চাই আছে ভাল দিবলৈ ই মানে কি বৰ মজা গান গায় কেতিয়াবা শুনিম পাৰিবা নেকি নাই আজি নাগাওঁ কেতিয়াবা আমি ভালকৈ বহিম গান গাওঁ শুনিম তো তোমাৰ নামটো নমস্কাৰ আচলতে মই ভাস্কৰ জ্যোতি বৰুৱা মোৰ ঘৰ শিৱসাগৰ ডিমু আৰু বহুতখিনি ডিমু শিৱসাগৰৰ পৰা বহুতখিনি মৰম দিছে আচলতে বাৰ্তালাপক আমি আশা কৰিছোঁ ব্লগটো আচলতে যথেষ্টখিনি ৰাইজে আদৰি ল'ব আৰু অনাগত দিনত আচলতে বাৰ্তালাপ চাই থাকিব আৰু ইয়াতে শুভেচ্ছা থাকিলে কিন্তু মোৰ শিৱসাগৰৰ ছাবস্ক্ৰাইবাৰ আছে আকৌ মই লগ পাইছোঁ বহুত লগ পাইছোঁ এবাৰ মই কি হ'ল মাজুলীলৈ গৈ আছিলোঁ মাজুলী যাওঁতে নাৱত লগ পাইছোঁ আৰু মই শিৱসাগৰত যোৱা বছৰ হেৰি চাব পূজা চাবলৈ গৈছিলোঁ তেতিয়া মই ছাবস্ক্ৰাইবাৰ লগ পাইছিলোঁ আৰু কোন আছে আপোনালোকে জানে মাজুলী বুলি ক'লে কেনেকুৱা ধৰণৰ ভাৱ আহে আৰু মাজুলী মানুহবিলাকক শুনিছোঁ যোৱা নাই এতিয়ালৈকে যাম মোৰ লগৰো বহুত আছে গতিকে নকওঁ এইটো কথা আৰু ইয়াক শুভেচ্ছা আছিলোঁ ই অনাগত দিনত আগবাঢ়ি যাওক আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক বহুত মৰম দিয়ক আৰু পাকঘৰত খানা ৰেডি হৈ গ'ল আৰু ছাৰ আহি আমাৰ মাজত উপস্থিত হ'ল ছাৰ কি খবৰ আজি তোমালোকে বনালা মইও আপাৰ আছাম গৈছিলো হয় আহি পেলাই পালোহি ভাল লাগিছে আজি ক্লাছৰ ষ্টুডেণ্ট কম গতিকে ইয়াতে খানা খাওঁ বুলি ক'লে ভালেই হ'ল এতিয়া কিহে বনাইছা ব্ৰইলাৰ ব্ৰইলাৰ হয় ব্ৰইলাৰ কিন্তু মোৰ এটা কথা আছে মই ব্ৰইলাৰ মাংস নাখাওঁ কিন্তু চবেই ক'লে যে খাবলৈ ক'লে সেইটো কাৰণে আজি খাব লাগিব আৰু এইফালে আমাৰ এডিটিং চলি আছে পাৰ্থদা আছে অকণ আগত ক্লিপটো দেখিছিলে চাগে তো মানে আছে ছাৰৰ ৰুমটো বেলেগ এটা ভিডিঅ'ত দেখুৱাম মই এইটো ভিডিঅ' নেদেখুৱাম তো ইতিমধ্যে আমাৰ খোৱা পৰ্ব আৰম্ভ হ'ল আৰু মই এই ভিডিঅ' ক্লিপকেইটা লোৱালে লোকৰ থালত ভাতেই নাইকিয়া হ'ল আৰু এনেকৈ খাই থাকিবৰ সময়ত ব্লগ শ্ব কৰিবলৈ অকণমান অসুবিধা হয় যে সেইকাৰণে মোৰ লগৰজনীক ক'লোঁ দুটামান ক্লিপ ৰাখি থওঁ আৰু সেই ক্লিপকেইটাত মই ভইচ অভাৰ দি আজিৰ ভিডিঅ'টো এদায় কৰিম আৰু মোৰ বাৰ্তালাপলৈ আহি কেনেকুৱা লাগিছে কি কথা মই বেলেগ এটা ভিডিঅ'ত জনাবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু কোনোবা যদি মোৰ চেনেলটোলৈ নতুনকৈ আহে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে কাষত